Hi my loves, I'm Gitanjali and you are watching Ayushman Bhava. Mukhar gundhar homosya eta khub sadharan aru common homosya hoy. Yang Englishot bad breath naiba halitosis buli kua hoy. Ajir video tut ma discuss korim kelei hoy mukhar gun aru yar samadhan ki. Tente bolo video to start koru. Mukhar gun naiba bad breath jehetu eta homosya hoy. Yar Homadhan Uliwatu, Amarkane, Kube important. Aru Keneke, Apunaluke, Uti Hohazote, Mukhor Gun, Naika Koribo Paribo, Hei Bikoe, a video to my discuss Kurim. Halitosis, Naiba bed breath hole, Apuni Nize feel no corre, but Apunar surrounding, Mane Apunar Usore Pazar Toka Manubure, Hea feel Kuribo. Hoitu Kisuman Apunaduko logot, face to face Kotapatibo, Chano Kuribo Pare, Apunak, avoid Kuribo. Hoitu Enuka Bakti Takibo, Ziapunak directly Kobo, Ze yes. আপোনার মুখৰ পৰা গুণ উলায় আৰু হেয়া গম পাই সাগে আপোনাৰ লোকৰ কনফিডেন্স লেভেল লো হ'ব আপোনাৰ লোকৰ পার্সনালিটিত হেয়া এফেক্ট কৰিব সো এতিয়া মই হে পইণ্ট কিটা ডিসকাস কৰিম যে মুখৰ গুণ নাইবা বেড ব্ৰেথ ইয়া হেলিটোসিস কেলেই হয় মুখৰ গুণ উলুৱাৰ বহুত কিটা কাৰণ আছে হয়তো আপোনাৰ লোকৰ মুখত ব্যাকটেৰিয়া ফৰ্ম হৈছে নাইবা পেটৰ কিবা সমস্যা আছে কনষ্টিপেচন আছে আপোনাৰ লোকৰ নাইবা ৰাতিপুৱা ভালকে ব্ৰাশ নকৰে টাং ক্লিন নকৰে মানে জিবাখন সাফ নকৰে Rati huaragal apunaluke brush no kore, liver or problem ase, naiba apunaluke nisazukto drebbo heaven kore. E karon burokane apunalukor mukhorgun ulabopare. Mukhorgun naika korar protom to solution hole basic hygiene. Apunaluke basic hygiene maintain guribo legibo, tarkane apunaluke daily duberke brush guribo. Ebar morning or ebar rati bhat kayoti huaragot brush guribo legibo. আমি বহুতই ভাবো যে ৰাতিপুৱা ব্ৰাশ কৰিলে হৈ গ'ল বাট হেয়া নহয় ৰাতিপুৱাতকৈ বেছি ইম্পৰ্টেন্ট হয় ৰাতি ব্ৰাশ কৰাটো কাৰণ যেতিয়া আমি ৰাতি ভাত খাই হওঁ তেতিয়া আমাৰ মুখৰ লেলাউটি আৰু যিবোৰ খাদ্যবস্তু মুখত ৰৈ যায় সেইবোৰত বেক্টেৰিয়া ফৰ্ম হয় সেই কাৰণে একচুৱেলি ৰাতি হোৱাৰ আগত ব্ৰাশ কৰাটোহে বেছি ইম্পৰ্টেন্ট যেতিয়া আপোনালোকে ৰাতি ব্ৰাশ কৰি শুব তেতিয়া মৰ্নিঙত যেতিয়া উঠিব অলৰেডি আপোনালোকৰ মুখখন ৰিফ্ৰেছ থাকিব সো বেসিক হাইজিন মেইনটেইন কৰাটো খুব ইম্পৰ্টেন্ট দুবাৰকে ব্ৰাশ কৰক নম্বৰ 2 সলিউচন টাং ক্লিন কৰিব লাগিব আপোনালোকে যেতিয়া ব্ৰাশ কৰে তেতিয়া জিভাখনো সাফা কৰিব কাৰণ যিবোৰ বস্তু আমি খাওঁ সেইবোৰ জিভাটো লাগি থাকে সেইকেনে বেক্টেৰিয়া ফৰ্ম হোৱাৰ আগতে আপোনালোকে যদি জিভাখন সাফা কৰি ৰাখে তেতিয়া হলে বেক্টেৰিয়া ফৰ্ম নহব আৰু আপোনালোকৰ মুখৰ পৰা গুণ নুলাব নম্বৰ 3 সলিউচন টু হোল আপোনালোকে খোৱাৰ পিছত মুখখন গাৰগল কৰিব লাগিব গৰম পানীৰে আৰু যিসকলৰ বহুত বেছি গুণ ওলায় তেখেতসকলে গৰম পানীত নেমু টেঙাৰ ৰস মিহলাই সেই পানীখিনিৰে গাৰগল কৰিব পাৰে নেমু টেঙাত থাকে এণ্টি বেক্টেৰিয়েল প্ৰপাৰ্টি চ' মুখত থকা বেক্টেৰিয়াবোৰ ধ্বংস হ'ব যিটো ফৰ্থ চলিউশ্যন সেয়া হ'ল চফ চফ এটা খুব পুৰণা সংস্কৃতিৰ লগত জড়িত হৈ আছে যেতিয়া আমাৰ ঘৰলৈ আলহী আহে খোৱাৰ পিছত আমি চফ দিওঁ নাইবা যেতিয়া আপোনালোক ৰেষ্টুৰেণ্টত খাব যায় খোৱাৰ পিছত তেখেতসকলে চফ অফাৰ কৰে আপোনালোকে সফ খাব পাৰে নেক্সট চলিউশ্যনটো হ'ল চুইংগাম ব্ৰাছেৰেও কেতিয়াবা সেই বস্তুবোৰ ওলাই নাহে চ' যেতিয়া আপুনি চুইংগাম খাব দাঁতত লাগি থকা সেই সৰু বস্তুবোৰ ওলাই আহিব আৰু আপোনালোকৰ দাঁত চাফা হ'ব নেক্সট যিটো চলিউশ্যন সেইটো হ'ল যদি আমি মুখৰ গুণ নাইকিয়া কৰিব বিচাৰোঁ তেতিয়াহ'লে আমি আমাৰ গম মানে দাঁতৰ আলুৰ ওপৰত খুব বেছি গুৰুত্ব দিয়াটো জৰুৰী হয় কাৰণ দাঁতৰ আলুত প্ৰব্লেম থাকিলেও আপোনালোকৰ মুখৰ গুণ ওলাব পাৰে তাৰ কাৰণে আপোনালোকে সৰিয়হ তেল ল'ব তাত অকণমান নিমখ মিহলাই ল'ব আৰু সেই মিশ্ৰণটো আপোনালোকে এনেকৈ আপ এণ্ড ডাউন মানে এনেকৈ এনেকৈ আপোনালোকৰ দাঁতৰ আলুত মাছাজ দিব আৰু মুখখন ধুই পেলাব তেতিয়া গামত থকা প্ৰব্লেমবোৰ দাঁতৰ আলুত থকা প্ৰব্লেমবোৰ নাইকিয়া হ'ব আৰু অট'মেটিকেলি আপোনালোকৰ মুখৰ গুণ নাইকিয়া হ'ব নেক্সট চলিউশ্যনটো হ'ল মাউথ ফ্ৰেছনাৰ আৰু বজাৰত আপোনালোকে বহুত বেলেগ বেলেগ ব্ৰেণ্ডৰ মাউথ ফ্ৰেছনাৰ পাব কিন্তু ঘৰতে আপোনালোকে মাউথ ফ্ৰেছনাৰ বনাব পাৰে তাৰ কাৰণে আপোনালোকে ল'ব লাগিব একাপ পানী তাত ডালচেনি মিহলাই ল'ব ডালচেনি আমি সকলোৱে জানো পাকঘৰত থাকে সেয়া মছলা হয় সেই একাপ পানী আপোনালোকে আধা কাপ কৰি ল'ব গৰম কৰি আৰু যেতিয়া সেই পানীখিনি কুহুমীয়া হয় সেই পানীৰে আপোনালোকে মুখখন গাৰগল কৰিব আৰু ডালচেনি আমাৰ দাঁতৰ কাৰণে খুবেই বেছি হেল্ডি হয় কাৰণ ইয়াত থাকে চিনেমিক এলডিহাইড ইয়াৰ বাহিৰেও আপোনালোকে খোৱাৰ পিছত ইউজ কৰিব পাৰে লং এণ্ড ইলাইচি লং আৰু ইলাইচিত থাকে এণ্টি বেক্টেৰিয়েল প্ৰপাৰ্টি চ' যদি আপোনালোকে খোৱাৰ পিছত লং ইলাইচি খায় তেতিয়াও আপোনালোকে মুখৰ গোন্ধৰ পৰা পৰিত্ৰাণ পাব নেক্সট চলিউশ্যনটো হ'ল আপোনালোকে মাউথ ৱাশ্ব কৰিব পাৰে ভিনেগাৰেৰে যিহেতু ভিনেগাৰত থাকে নেচাৰেল এচিড আৰু সেইটোক কয় এচিটিক এচিড আৰু এচিডিক এনভাইৰনমেণ্টত বেক্টেৰিয়া গ্ৰ' কৰিব নোৱাৰে সেইকাৰণে আপোনালোকে কি কৰিব পাৰে এগিলাচ পানী তাতে 2 স্পুনচ এপল চাইডাৰ ভিনেগাৰ ল'ব আৰু সেই পানীখিনিৰে মুখখন ৰিন্স কৰিব দেন
গাৰ্গল কৰিব 30 ছেকেণ্ডলৈকে আৰু সেই পানীখিনি পেলাই দিব। যিহেতু ভিনেগাৰ এচিডিক হয় সেইকাৰণে যেতিয়া গাৰ্গল কৰি উঠে তাৰপিছত আপোনালোকে ব্ৰাছ কৰিব নাপাহৰিব, মানে গাৰ্গল কৰাৰ একদম পিছতে আপোনালোকে ব্ৰাছ কৰিব দাঁতকেইটা। নেক্সট চলিউশ্যন অইল পুলিং, আৰু অইল পুলিংটো এটা এনচিয়েণ্ট টেকনিক হয়, বহুত বছৰ পুৰণি এটা টেকনিক। সেই টেকনিকটোত আপোনালোকে কি কৰিব লাগিব, দুচামুচ কোকোনাট অইল নাৰিকল তেল মুখত ল'ব আৰু সেয়া আপোনালোকে ঘূৰাব লাগিব, লাইক এনেকৈ ৰাউণ্ডকৈ মুখৰ ভিতৰত ঘূৰাব। তেতিয়া মুখৰ ভিতৰত থকা বেক্টেৰিয়া সেই লিকুইড অইলত ডিজলভ হৈ যাব আৰু সেয়া আপোনালোকে পেলাই দিব লাগিব। দেন আপোনালোকে মুখখন গৰম পানীৰে চাফা কৰি ব্ৰাছ কৰিব পাৰে। আৰু লাষ্ট চলিউশ্যনটো হ'ল ড্ৰিংক মোৰ ৱাটাৰ, মানে আপোনালোকে পানী বেছি খাব লাগিব। আপোনালোকে জানি আচৰিত হ'ব যে যেতিয়া আমাৰ মুখৰ ভিতৰত ড্ৰাইনেছ হয়, বহুত বেছি শুকান হয় মুখৰ ভিতৰৰ অংশখিনি, তেতিয়াও বেড ব্ৰেথ হ'ব পাৰে। আমাৰ মুখৰ যিটো ফ্ৰেছ চেলাইভা সেইটো খুবেই হেল্ডি হয়, কিন্তু যদি আপোনালোকে পানী কমকৈ খায় তেতিয়াহ'লে আপোনালোকৰ মুখৰ পৰা বেয়া গুণ ওলাব। আৰু সেইকাৰণে আপোনালোকে বডিক ৰাখিব লাগিব হাইড্ৰেটেড, বেছিকৈ পানী খোৱা কৰক আৰু এই মুখৰ গোন্ধৰ সমস্যাৰ পৰা পৰিত্ৰাণ পাওক। হোপফুলি এই ভিডিঅ'টো চাই আপোনালোক লাভৱান হ'ব, আৰু এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ' চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক ইমান মৰম দিছে, মোক উৎসাহিত কৰিছে, তেখেতসকলক ধন্যবাদ। কি কি টপিকৰ ওপৰত আপোনালোকে ভিডিঅ' চাব বিচাৰিছে সেয়া কমেণ্ট ছেকশ্যনত জনাব, আৰু তাৰ ওপৰত মই ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। মই গীতাঞ্জলি আজিৰ কাৰণে আপোনালোকৰ পৰা বিদায় লৈছোঁ। আপোনালোকলৈ সুস্বাস্থ্য, শান্তি আৰু সমৃদ্ধি। ষ্টে হেপী এণ্ড ষ্টে হেল্ডি। লাভ ইউ অল।